শ্রীমন্ত শঙ্করদেব কলাক্ষেত্র সদ্ভাবনা প্রকল্প শুভারম্ভণি অনুষ্ঠান অনুষ্ঠানত উপস্থিত থাকে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা জনতা ভবনত কর্মরত প্রশাসনীয় সেবা অসম অসামরিক সেবা সচিবালয় সেবার বিষয়ে তাত অংশগ্রহণ করে লগতে উপস্থিত থাকে জনতা ভবনের অন্য বিষয়া আর বিভাগীয় মুরব্বী সকল কলাক্ষেত্রত এই অনুষ্ঠান অনুষ্ঠিত হয় সদ্ভাবনা প্রকল্পর শুভারম্ভণি অনুষ্ঠান এয়া যত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা উপস্থিত থাকে আর জনতা ভবনত কর্মরত প্রশাসনীয় সেবা অসম অসামরিক সেবা সচিবালয় সেবার বিষয়াসকলেও তাত অংশগ্রহণ করে লগতে উপস্থিত থাকে জনতা ভবনের অন্য বিষয়া আর বিভাগীয় মুরব্বী সকল Chief Secretary in charge, Bhattakur sir, respected. Public facilitation centers, and subsequently they can register and give the details. বাক্সার ডাউধরাত ভয়ঙ্কর পথ দুর্ঘটনাত দুই কদমানি ছাত্রীসহ শিক্ষয়িত্রীর ঘটনাস্থলীতে মৃত্যু হয় তীব্র বেগী ট্রাকে মহতিয়ে নিয়ার ফলত রাজপথতে তিতাতে নিহত হয় দুই কদমানীসহ শিক্ষয়িত্রীগৰাকী এই দুর্ঘটনার পিছতে স্থানীয় রাইজে থানা ঘেরাও করে উত্তপ্ত পরিস্থিতির সৃষ্টি করে বাক্সার ডাউধরাত ভয়ঙ্কর পথ দুর্ঘটনা তীব্র বেগী ট্রাকে মহতিয়াই নিলে দুই কণমানি সহ শিক্ষয়িত্রী থিতাতে নিহত তিনিজন উত্তেজিত রাইজর ট্রাকত অগ্নিসংযোগ বাক্সা জেলার শিমলা আরক্ষী থানার অন্তর্গত ডাউধরাত সংঘটিত হল এক ভয়ঙ্কর পথ দুর্ঘটনা দুর্ঘটনার ফলত দুই কণমানি ছাত্রীসহ শিক্ষয়িত্রীর ঘটনাস্থলীতে মৃত্যু হয় মৃত্যু হওয়া ছাত্রী দুগৰাকী কস্তিনা দৈমারী আর ভার্লিনা ব্রহ্ম আনহাতে মৃত শিক্ষয়িত্রীগৰাকীর নাম রিজিনা কুজুর দুর্ঘটনাত মৃত্যুক আকোয়ালি লওয়া আটাইকেইজন স্থানীয় ডাউধরা হিমালয় পাবলিক স্কুলের কণমানি দুগৰাকী মাত্র দ্বিতীয় শ্রেণীর ছাত্রী আছিল এটো আসলতে হবলগা দুর্ঘটনা হওয়া নাছিলে কারণ আমি স্পটটো চাইছো যে যিবিলাক মানে ভূটানৰ পৰা সিমেন্ট আনে তেওঁলোকে এই ৰাস্তাইদি এনেকুৱা স্পীডত চলায় যে তেওঁলোকে কম্পিটিশ্যন এটা কৰে আৰু পটান নদীৰ দলঙৰ ওপৰত তেওঁলোকে নিজৰ মাজত অভাৰটেক কৰাৰ এইটো চেষ্টা কৰাৰ ফলতে আজি এই দুৰ্ঘটনাটো ঘটিবলৈ পালে ইতিমধ্যে দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখনৰ চালকে শিমলা থানাত আত্মসমৰ্পণ কৰিছে চালকজনৰ নাম খালে কালি ইফালে দুর্ঘটনা সংঘটিত হওয়ার পিছতেই উত্তেজিত রাইজে খিমলা থানা চৌহদত উত্তপ্ত পরিস্থিতির সৃষ্টি করে তো ইয়ার কারণে আজি রাইজে উত্তেজনা হয়েছে আর যিজন অপরাধী যিজন ড্রাইভার তেখেতক শাস্তি দিয়ার কারণে আজি রাইজে দাবি জানাইছে আনকি দুর্ঘটনা সংঘটিত করা ট্রাকখনত আক্রমণ করার লগতে রাইজে অগ্নিসংযোগও করে ইয়ার মাজতে উত্তেজিত রাইজে অগ্নি নির্বাপনের অহা অগ্নি নির্বাপক বাহিনীর গাড়ি লো শিলাবর্ষণ করে আনকি বহু সময় ধরে ভারত ভুটান সংযোগী রাষ্ট্রীয় ঘাইপথ আবদ্ধ করে রাখে স্থানীয় উত্তেজিত লক্ষ্যগুলো মনোহর রাজবংশীর রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট আনফালে ফিলোবাড়ীতো সংঘটিত হল ভয়ঙ্কর পথ দুর্ঘটনা সিসিটিভিত বন্দী হল দুর্ঘটনার দৃশ্য তিনিচুকীয়া জেলার ফিলোবাড়ী থানার সন্মুখত সংঘটিত হয় এই পথ দুর্ঘটনা বাইক আর স্কুটির মাজত মুখোমুখি সংঘর্ষ হয় দুর্ঘটনাত গুরুতরভাবে আহত হয়েছে এগারী ছাত্রীর লগতে তিনজন ছাত্র আহত হয়েছে দলিমেধি নরোত্তম শইকীয়া কঙ্কনজ্যোতি মরাণ আর দীপম দেউরী উন্নত চিকিৎসার পাছত প্রেরণ করা হয় ডিব্রুগড়ের অসম চিকিৎসা মহাবিদ্যালয় হসপিটাললৈ কঙ্কনজ্যোতি মরাণ আর দীপম দেউরী ফিলোবাড়ী সিনিয়র সেকেন্ডারি বিদ্যালয়ের ছাত্র হওয়ার বিপরীতে নরোত্তম শইকীয়া আর দলিমেধি ডুমডুমা মহাবিদ্যালয়ের শিক্ষার্থী নিরীহ যুবকলৈ গুলি চালনার বিরুদ্ধে রাজ্যজুড়ি যুব কংগ্রেসের প্রতিবাদ অব্যাহত আছে নগাঁও জেলা কংগ্রেসের কার্যালয়ের জেলা উপায়ুক্ত কার্যালয়লৈ প্রতিবাদী সমদল বাহির করা হল
উপায়ুক্ত কাৰ্যালয়ৰ সমীপৰ ৰাজপথত অৱৰোধ কৰি যুৱ কংগ্ৰেছে প্ৰতিবাদ সাব্যস্ত কৰে। অৱসৰপ্ৰাপ্ত ন্যায়াধীশৰ জৰিয়তে গুলীচালনা ঘটনাৰ তদন্তৰ দাবী কৰে। মামাই বুলেট দিম বুলি কৈছিল, কিন্তু বুলেট আঁঠুৰ তলত হেদিলে। প্ৰাক্তন ছাত্ৰ নেতা কীৰ্তি কমল বৰাৰ ওপৰত আৰক্ষী আক্ৰমণ চলোৱাৰ পিছতেই এইদৰে মুখ্যমন্ত্ৰীক কটাক্ষ যুৱ কংগ্ৰেছৰ সভানেত্ৰী অংকিতা দত্তৰ। মামাই কলে যে আমি যুৱকসকলক বুলেট দিম, কিন্তু এতিয়া অসমৰ কংখ মামায়ে যে আমাৰ যুৱকসকলক আঁঠুৰ তলত যে বুলেট দিব, এইটো শনিবাৰে প্ৰমাণিত হ'ল। কীৰ্তি কমল বৰাৰ ন্যায় বিচাৰৰ দাবীত মঙলবাৰে যুৱ কংগ্ৰেছৰ প্ৰতিবাদত উত্তাল হ'ল নগাঁৱৰ ৰাজপথ। এই প্ৰতিবাদ কাৰ্যসূচীত যুৱ কংগ্ৰেছৰ সভানেত্ৰী অংকিতা দত্ত, বিধায়ক নুৰুল হুদাকে ধৰি বহু কংগ্ৰেছ নেতাই অংশগ্ৰহণ কৰিলে। গাঁৱৰ মানুহে কোৱা মতে এটা ভদ্ৰ স্বভাৱৰ ল'ৰা, আৰু সেই ল'ৰাজনক এনেদৰে নিৰপৰাধী হিচাপে, নিৰপৰাধী ল'ৰাজনক গুলিয়াই জীৱনৰ কাৰণে পংগু কৰাটো আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ। আৰু সেই আজি আমাৰ অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ সভাপতি নেতৃত্বত নগাঁও জিলা যুৱ কংগ্ৰেছে প্ৰতিবাদী সমদলৈ আছে। ডিমাণ্ড কৰিছোঁ যে ইয়াৰ জুডিচিয়েল এনকোৱাৰী হ'ব লাগে, ৰিটায়াৰ্ড জাজে এইটো এনকোৱাৰ কৰিব লাগে। আসাম হিউমেন ৰাইটছলৈও আমি মেমৰেণ্ডাম দিম, যাতে এই কংখ মামাই যিটো এটা নতুন ধৰণে চিন্তা কৰিছে কি যুৱকসকলকতো কৰ্মসংস্থাপন নিদিওঁ, কিন্তু আঁঠুৰ তলত বুলেট দি পেলাই তেখেতলোকক ঘৰখন আন্ধাৰ কৰি পেলাম, সেয়ে কিন্তু সেই তাৰ আমি প্ৰতিবাদ কৰিছোঁ। কেৱল নগাঁৱতেই নহয়, ৰাজ্যৰ আন বিভিন্ন প্ৰান্তত যুৱ কংগ্ৰেছে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ। কীৰ্তি কমল বৰাৰ আক্ৰমণৰ ঘটনাৰ ন্যায় বিচাৰি আৰু ঘটনাৰে জড়িত মূল আৰক্ষী বিষয়াক নিলম্বনৰ দাবী তুলি ধুবুৰীতো যুৱ কংগ্ৰেছে সাব্যস্ত কৰিলে প্ৰতিবাদ। মুক্তভাৱে যেনেকৈ হত্যা কাৰবাৰ চলি আছে, এইটো আমি বন্ধ কৰাৰ দাবী উত্থাপন কৰিছোঁ। আমি ন্যায় ব্যৱস্থাৰ ওপৰত আস্থা বিশ্বাস ৰাখিছোঁ। এনেকৈ হকে বিহকে, কাৰণ এজন মানুহ ৰাস্তাত গৈ আছে তাক গুলিয়াই দিয়া হ'ব, তেওঁ সঁচা হয় নে নহয়, জাষ্টিফিকেশ্যন কি? সেই সময়ত উপস্থিত কোনো ম্যাজিষ্ট্ৰেট নাছিল। দাবী জনাইছোঁ অসম পুলিচক, তথা এই খলনায়ক যোনজন আছে বাহিৰৰ পৰা আহি কেনে আমাৰ অসমৰ যুৱক ছাত্ৰ হোৱা এনকাউণ্টাৰ কৰি কেনে পিছত ড্ৰাগছৰ নামত জাপি দি কেনে দুখ দিবলৈ আৰু হোৱা এনকাউণ্টাৰত মাৰি পেলাই ভৰি কষ্ট দি কেনে মানুহৰ জীৱনত কষ্ট দিয়া বন্ধ কৰক। বৰপেটাৰ হাউলি চাৰিআলি চকত হাতে হাতে প্লে কাৰ্ড লৈ প্ৰতিবাদ যুৱ কংগ্ৰেছৰ। বৰ্তমানেও জি এম চি এইচত চিকিৎসাধীন হৈ আছে প্ৰাক্তন ছাত্ৰ নেতা কীৰ্তি কমল বৰা। জি এম চি এইচ কৰ্তৃপক্ষই সদৰি কৰা মতে কোভিড নিগেটিভ হোৱাৰ লগে লগে অহা 10 দিনৰ ভিতৰত জি এম চি এইচতেই অস্ত্ৰোপচাৰ হ'ব কীৰ্তি কমলৰ আঘাতপ্ৰাপ্ত ভৰিৰ। অস্ত্ৰোপচাৰৰ পিছত কৰিব পাৰিব সকলো ধৰণৰ শাৰীৰিক কাম, একদম ডেফিনেটলি নৰ্মেল হ'ব। কেলে তেখেতৰ ফিমাৰ, যদিও ফিমাৰ ফ্ৰেকচাৰ হৈছে, কম্পাউণ্ড ফ্ৰেকচাৰ, কিন্তু ফিমাৰ হাড়ডাল গুৰি হৈ যোৱা নাই, সেইকাৰণে বিশেষকৈ একো সেয়া নহয়, ফিক্সেশ্যন কৰিব লাগিব। সেইকাৰণে মই আশা কৰোঁ ফিজিঅ'থেৰাপি কৰিলে হি উইল বিকাম নৰ্মেল, পাৰফেক্টলি নৰ্মেল। গুৱাহাটীৰ পৰা হিৰকজ্যোতি মালাকাৰ আৰু নগাঁৱৰ পৰা নীলোৎপল বৰাৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, নিউজ18 অসম নৰ্থ ইষ্ট। ৰাজ্যত ক্ৰমে হ্ৰাস পাইছে কোভিডৰ প্ৰাদুৰ্ভাৱ। ৰাজ্যত কোভিডৰ প্ৰভাৱ কমিব বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। শীঘ্ৰে কোভিড বিধি শিথিল কৰাৰ কথা ক'লে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। ৰাজ্যত ক্ৰমান্বয়ে হ্ৰাস পাইছে কোভিডৰ প্ৰাদুৰ্ভাৱ। লাহে লাহে কমিবলৈ আৰম্ভ কৰিছে কোভিডৰ প্ৰভাৱ। দুয়োপালি প্ৰতিষেধক লোৱা লোকক অমিক্ৰণে অপকাৰ কৰিব নোৱাৰে বুলি উল্লেখ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আহ্বান জনালে দুয়োপালি কোভিড প্ৰতিষেধক ল'বলৈ। আটাইতকৈ এটা বস্তু মই বাৰে বাৰে কওঁ, যদি ভেকচিন লওঁ তেতিয়াহ'লে কোভিডৰ পৰা আমি কোনো চিন্তা কৰিবলগীয়া নাথাকে। ভেকচিন ল'লে কোভিড হ'ব পাৰে, কিন্তু সাধাৰণ পানী, কাহ, জ্বৰৰ দৰেই শেষ হৈ যায়। সেইকাৰণে বহুত ৰাইজে দ্বিতীয় ড'জৰ ভেকচিন লোৱা নাই। মই ৰাইজক অনুৰোধ কৰিম যাতে আপোনালোকে দ্বিতীয় ড'জৰ ভেকচিন। লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে এতিয়া আৰু কোভিডৰ বাবে লকডাউনৰ পৰিৱেশ নাই। মই ভাবোঁ যে লাহে লাহে কোভিড কমি যাব,
আৰু অমিক্ৰনৰ ওপৰত আমি মাস্ক আৰু সাধাৰণ যিখিনি সাৱধানতা সেইখিনি অৱলম্বন কৰিলে হ'ব। লকডাউনতো কথা নাহে ছাৰ, এতিয়াতো লকডাউনৰ পৰিৱেশ নাই। জনসাধাৰণৰ স্বাভাৱিক জীৱন যাত্ৰা ব্যাহত নোহোৱাকৈ কোভিড বিধি শিথিল কৰাৰ কথা ক'লে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। পৰ্যায়ক্ৰমে সকলো শ্ৰেণীৰ পাঠদান আৰম্ভ কৰাৰ কথাও ক'লে কেশৱ মহন্তই। পৰিস্থিতি সাপেক্ষে পৰৱৰ্তী পদক্ষেপবিলাক লোৱা হ'ব, কিন্তু মানে স্বাভাৱিক জীৱন যাত্ৰা যাতে ব্যাহত নহয় সেইটো সম্পূৰ্ণ লক্ষ্য ৰখা। নতুন নিয়ম বোধ কৰোঁ যদি পৰিস্থিতি ইয়াতকৈ ঠিক হয় তেতিয়াহ'লে ইয়াতকৈ কিছু শিথিল হোৱাহে আমি ভাবিছোঁ। বিদ্যালয় খুলিব, বিদ্যালয় যিমান পৰ্যায়লৈকে পাৰি খোলাৰ কথা। অৱশ্যে সোমবাৰৰ দিনটোত ৰাজ্যত 18 কোভিড আক্ৰান্তৰ মৃত্যু হয়। দেওবাৰে কোভিড আক্ৰান্তৰ মৃত্যুৰ সংখ্যা আছিল 13। ইপিনে ভৰিত গুলী লাগি GMCHত চিকিৎসাধীন হৈ থকা নগাঁৱৰ প্ৰাক্তন ছাত্ৰ নেতা কীৰ্তি কমল বৰা কোভিড নিগেটিভ হ'লেই 10 দিনৰ ভিতৰত কৰা হ'ব অস্ত্ৰোপচাৰ। যেনেকে বাইক চলাইছিল বা যেনেকে ঘূৰিছিল, পিছত অপাৰেশ্যনৰ ঠিক 1-2 মাহ ফিজিঅ'থেৰাপি কৰিব লাগিব। ফিজিঅ'থেৰাপি হৈ যোৱাৰ পিছত হিল বি ফিট। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আৰু বাতৰিত পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ।